কুশলে থকাৰ কথা দি থৈছোঁ, কুশলে থকাৰ কথা দি থৈছোঁ, আন নহ'লেও প্ৰতিশ্ৰুতি পালন কৰিছোঁ। শেষবাৰৰ বাবে লগ পাওঁতে তেওঁক আমি নাজানিছিলোঁ এয়ে শেষৰ পিছত যে নেথাকে একো। ইয়াৰ পিছতো কিয় গজে বন, অতীত কাতৰ এখন অৰণ্য হৈ কিয় বাঢ়ে গছ, বিষাদত ভৰ দি। কথাবোৰ সোধা নহ'ল ইজনে আনজনক, সেইবাবেই আমি কুশলে আছোঁ, কুশলে আছোঁ। ঠিকনা বিচৰা মেঘবোৰক আমি সঁচা কোৱা নাই, আমাৰ উশাহৰ শব্দ নদীক শুনোৱা নাই, ঘাটৰ বাটক ভাল পোৱাৰ ঘনত্বৰ কথা কোৱা নাই। কৈছিলোঁ ফাগুনক এজোপা শীৰ্ণকায় পলাশক, সৰাপাতৰ খৰমান ৰচি সিঁচিবলৈ বা সাঁচিবলৈ কথাবোৰ কৈছিলোঁ এখন ছিগি উৰা চিলা। সেই কাহিনীবোৰ উৰি গ'ল ইয়াৰ পৰা, আমি কুশলে আছোঁ। মৰমে কৰিবলৈ অতীত কাতৰে কাৰোবাৰ অচিনাকি বুকুত থাকি ইমান দিনে হেৰুৱাৰ দিক বিদিক আমি বিচৰা নাই। বিচ্ছেদৰ বুৰঞ্জীত কোনো নামেই লিখা নাই, এৰি অহা বাটক কোনোদিনে ঘূৰি যোৱাৰ কথা দিয়া নাই। ইমানবোৰ হোৱাৰ পিছতো আমি আমাৰ সমাধিত ফুল ৰোৱা নাই, সেয়ে আমাৰ স্মৃতিবোৰৰো কোনো স্মৃতি নাই। কুশলে আছোঁ, অথচ কোনোদিনেই নিজৰ কুশলতাৰ আশা কৰা নাই। আমাৰ বিচ্ছেদৰ কোনো পৰিভাষা নাই, আৰু কিছু নাই। তোমাৰ ভিতৰত তুমি নাই, মোৰ ভিতৰত মই নাই। মাত্ৰ য'তেই আছোঁ তেনেকৈয়ে আছোঁ, আমি কুশলে আছোঁ। কুশলে থকাৰ কথা যে দি থৈছোঁ।